ছাতি লৈ আজি ভিডিঅ' ষ্টাৰ্ট কৰিছোঁ। বৰষুণৰ মাজে মাজে শাৰী কুচাই ছাতি লৈ স্কুললৈ যাত্ৰা, আৰু এইটো আমাৰ যিহেতু কৰ্ম আৰু লগতে দায়িত্ব বাচ্ছাৰ প্ৰতি, তো এইখিনি কৰিবই লাগিব, ৰ'দেই দিয়ক বা বৰষুণেই দিয়ক। আৰু ৰাতিপুৱা সময়ত বৰষুণ দিলে সঁচাকৈ দিগদাৰ হয়। ৰাতিপুৱা বুলি নহয়, অহা যোৱা কৰাৰ সময়ত বৰষুণ দিলে সকলোৰে দিগদাৰ হয়, বাচ্ছাবোৰৰো স্কুল যাব দিগদাৰ হয়। তেনেস্থলত এতিয়া আমিতো নগ'লে নহ'ব, যাবই লাগিব। আচলতে এইটোৱেই জীৱন, নহয় জানো? জীৱনটো এনেকৈয়ে চলিব লাগিব, ভাল বেয়াৰ মাজেৰে। বাছৰ পৰা নামাৰ লগে লগে স্কুল পোৱালৈকে মই আধা তিতিয়ে গ'লোঁ, কিন্তু বৰষুণ শেষ হোৱাৰ পিছত আমাৰ স্কুলৰ পৰিৱেশটো চাওকচোন, ইমান ধুনীয়া, আকাশখনৰ লগতে সেউজীয়া গছ গছনিবোৰ ইমান ভাল লাগিছে। পৰিৱেশটো ভাল লগাই মই ইয়াতে ভিডিঅ'টো দি দিলোঁ। স্কুল ছুটিৰ পিছত ওচৰৰে এডোখৰ ঠাইত মই এবিধ চৰাই দেখিলোঁ, মানুহ এঘৰৰ পোহনীয়া চৰাই। আচলতে চৰাইবিধ মই চিনি পোৱা নাই, আজি ফাৰ্ষ্ট দেখিছোঁ। আপোনালোকে ধৰিব পাৰিছে যদি নামটো জনাবচোন। আজিলৈ ইমানখিনিয়ে, আকৌ লগ পোৱাৰ আশাৰে, বাই বাই।